প্রথমতে মই যাব খুঁজিছো আমার হনুমান নহয় হানিমুন স্পেশালিষ্ট ভার্গব দাসের ওসরত তেখেতে আমার গোটাই অসমবাসী জানে যে তেখেতে প্রায় 300 অধিক হানিমুন এটেন্ড করেছে মানে করাইছে প্রায় যতীন বরা রবি শর্মা তেখেতে করাইছে এবার অনুষ্কা শর্মা তেখেতে নাপালে প্রজেক্টটু তথাপি তেখেতে কব যে কিয় এনেকুয়া হয়েছে ইয়ারপর তার তারপর তার কিয় হাই অসমবাসী জানিব খুঁজে অসমখন ভেরি রোমান্টিক প্লেস ইয়েস সেইবাবে আমার অনুষ্কা আর বিরাটে অসমখন বাছি লৈছে মোর অনুমানে সেইভাবে আমার কমারবেশী হাইস্কুল আইছে নলবাৰী আহিছে কিন্তু এটা কথা কিন্তু তেখেতে কোনো কোনো জায়গা ঠিতেপি লওয়া পড়া নাই মানে ইয়ে ঘুরি ঘুরি মানে কিছুনে অসমৰ ভাল জায়গা নেপালে নেকি কিয় এইটো বুঝাই দিয়ক না আপুনি মই এটা কথা কম বিজেপি ইবাৰ জয় হব এইটো বিজেপি কথা নাহি আছে আপুনি অলপ অনুমান থাকক কংগ্ৰেছৰ জয় হব চান্স আছে যদি কংগ্ৰেছৰ এটা ভাল প্ৰাৰ্থী ইবাৰ এতিয়া বিজেপি কথা পতা হোৱা নাই ইয়াতে হৈছে আমাৰ হানিমুন স্পেচিয়েলিষ্ট কথা পাতি আছো বিৰাট আৰু অনুষ্কা অলপ সময় মনোমন থাকক আপুনি কওক এইটো অসমখনত চাব লগা বা বহুত প্লেচ আছে সেইকাৰণে হয়তো ধৰি মানে হেৰি কৰিব স্থিতি আমি ল'ব পৰা নাই ইয়াত যাওঁ নে তাত যাওঁ ইয়াত যাওঁ নে তাত যাওঁ এটা গুৰুত্বপূৰ্ণ কথা যে অসমত বহুত হানিমুন প্লেচ আছে আপোনালোকে আহিব পাৰে অসমত আপুনি আৰু কিবা ক'ব অসমৰ নাগৰিকে হয় আজি চাকৰি নাপায় বাহিৰক যাই আছে হয় অসমতে যদি ইমান হানিমুন প্লেচ আছে বাহিৰকে যাব লাগে হয় আপনি আগতেও পইচা গোলমাল পইচা মই নেদাও আহ বেপারে না বেপারে আজিতো পইচা নাপা ডাঙৰ কথা নহয় এই যাব পাৰা এতিয়া গুচি যাব পাৰা কথাটো হল মই এতিয়া কবা গেলি শক্তি মানে চাব লাগবো বেছি মিনিট নাই আর শক্তি মান কত এটা তোমার মন কথাটো এতিয়া কবা গেলি আমাৰ যোনটো তাৰমানে মেইনকে জল আমাৰ যোনটো নৱপ্ৰজন্ম এই নৱপ্ৰজন্ম আমাৰ চৰকাৰৰ দোষ চৰকাৰে বহুত বেয়া কৰি দিছে স্মাৰ্টফোন দিছে লেপটপ দিছে জিঅ' ফাই দিছে ডিভেলৰ এইবিলাক ক'ৰবাৰ কিবা উলিয়াই আছে চলি আৰু কালিও মই দেখিছো মোৰ ঘৰৰ বাহিৰতে এখন বিৰাট কোহলি এটা আছিল মোৰ ভাল লাগিছিল মনটো আপুনি দেখা পাইছে নিশ্চয় কৰি নাই নাই মোৰ ল'ৰাটোৱে দেখিছে মোক ফটোখন ভাল লাগিছে বহুত ভাল লাগিছে কথাটো এতিয়া কবা গেলি মই এতিয়া হানুক দেহি অসমত হানিমুন কৰিম বুলি ভাবিছো আপুনি হানিমুন কৰি এখন কণ্টেক্ট কৰি ল'ব প্ৰায় 300 কেছ কৰিছে তাৰে মাত্ৰ এটা মানে বিফল হৈছে সফল হৈছে সেইটো গোটেইখিনি কাম কৰিছে আপুনি কওক যে আপোনাক মানে নুসুধা কাৰণে অৱস্থা হ'ল নেকি তেখেতসকলৰ হ'ব পাৰে মানে মোক সুধিলে ভাল প্লেচ মই দি দিব পাৰিলো হয় কিন্তু মোক সোধা নাই ডাইৰেক্ট আহিছে সেইকাৰণে ক'তো ৰখিব পৰা নাই এতিয়া ইয়াতে তাতে এতিয়া তাতে এতিয়া তাতে হয় ঠিক আছে সেইটো হয় এতিয়া আমি এটা বাণিজ্যিক বিৰতি ল'ম বিৰতিৰ পিছত আকৌ আহি আছোঁ ধন্যবাদ হেৰি শুনকচোন মানে বিৰাটৰ অনুষ্ঠা নাই আৰু জেকাইছো কি বাছ মাৰিছে পাৱাৰ দিছা পাই দক কওক
বেছি টাইম নাই, দুই মিনিট আছে আৰু এভাৰেজ ভাবছি হেৰি কৰক বিজেপিৰ কথা নকব তই সংস্কাৰ বিলাক কথা কওক আৰু কি বোলে নেকি বাপরে বাপ বেলেগ মানুহে হয় আমি নাই নোৱাৰ হয় স্বাগতম জানাইছো আমাৰ বিশেষ অনুষ্ঠানলৈ। আজি আমি কথা পাতি আছিলোঁ বিৰাট আৰু অনুষ্কাৰ হানিমুনলৈ। আমাৰ অলপ আগতে এজন ব্যক্তি আছিল যে হানিমুন স্পেচিয়েলিষ্ট আছিল, তেখেতে এজন মানুহৰে মাত্ৰ জীৱন কাল এজন মানুহৰ কেচ বিফল হৈছে, সেইজনে এজন মানুহ মই চিনাকি কৰাইছোঁ হৰকান্ত শৰ্মা। এইজনৰ বিফল হোৱাৰ কাৰণ তেখেতে আমাৰ জনাব, আমাৰ ৰাইজক কওকচোন কিয় বিফল হ'ল মানে তেখেতে আপুনি কৰিব লাগিছে যে আমাৰ ৱেট ইমান হ'ব ডেৰ কুইণ্টেল ডেৰ কুইণ্টেল তিনি কুইণ্টেল হ'ব, তেতিয়া কৈ দিলে আপোনালোকৰ ৱেটটো ঠিকে থাকিল আপুনি মৰম কৰিব চান্স পাইছে না? হয় এতিয়া মই মেইন কোৱেশ্যন আহো, মানে এতিয়া নলবাৰী কিয় আহিল বিৰাট আৰু অনুষ্কা? হোৱাই হোৱাই দে আৰ ইজ কামিং চৰি কিয় আহিল নলবাৰী? বিকজ আমাৰ যোনটো নলবাৰী আমাৰ চৰকাৰে বহুত কদ্দে গাছ ৰুইছে। হয় আপোনালোকৰ বিবাহ মাজি কিমান বছৰ হল? আমাৰ চাৰি পাঁচ বছৰ হল। মাইলেজ ঠিক দি আছে? মাইলেজ ঠিক হৈ আছে। এতিয়া আপুনি কওক চাৰি পাঁচ বছৰ সৈতে বিয়া কৰা আছে, তথাপিও জিন্দা আছে, দু গিৰেক খুন্দাক দুই জিন্দা আছে, ইমান কুইণ্টল থকা হৈছো কথাটো এতিয়া কবা গেলি এখেতক চাই মোৰ এনে নালাগে। যি তাৰমানে কি যায় না, এটা কথা কি যায় না, যদি ট্ৰাক এখনত মাল বস্তু বেছিকে দে, মাল বস্তুখিনিতকে ট্ৰাকখন বেছি মজবুত হব লাগিব। এখেতক মই দেখিলো এনে আহিল কিয়? ইমান ধুনীয়া ধুনীয়া বাহিৰৰ প্লেচ আছে, লণ্ডন, আমেৰিকা, নিউয়ৰ্ক, কিবা কিবি আছে। এটা কথা, নলবাৰী হেনত কিবা এটা আছে, কিবা এটা আছে, মই সেইটো আপুনি জানে কি কিবা এটা মানে কি কিবা এটা ভাল পাইছিল নলবাৰী? কিবা এটাতো কি কওক না, আহিছে ভাল লাগিছে আমাৰ নলবাৰীলৈ আহিছে। এতিয়া আপুনি নিজৰ চকু দেখা পাইছে নেকি দুয়োকৈ? নাই কথাটো ফটো ফটো ধুনীয়াৰ ফটো ফটোটো মানে চাব, এতিয়া ফটোটো লগাই দিব পাৰি বুজি পাইছে না আপুনি? নদী নদী পাৰি পাৰি আমাৰ যুগত ঠিকলে নাছিল, আমাৰ যুগত হৈছে না এইটো, আজিকালি যুগে ফটো লগাই দিব পাৰে। আপুনি নিশ্চয় দেখা পাইছে? নাই মই দেখা নাই। আপুনি দেখা পাইছে? নাই পোৱা। এইটো ভুৱা প্ৰমাণিত হ'ব, কোনো দেখা নাই আজিকালি এলিয়েন নেকি যে কোনো দেখা নাপায়? কথাটো কি জানে না, কমাৰগুছি পে এনেকে নলবাৰীত গেছি, বাল্যচাটো উঠছি ফটো, কমাৰগুছিটো উঠছি, টেম্পুত গৈছে নেকি? হা টেম্পুত গৈছে, টেম্পুত যাওঁ না, ই ৰিক্সাত গেছি নেকি? এতিয়া দেখা পাইছে নেকি কোনোবাই? সেইটো লাগে মোক, কোনোবাই দেখা পাইছে নিশ্চয় দেখা পাই না, কেমেৰা ধৰাত পৰিছে না, আমাৰ ৰিপৰ্টাৰ ধৰিব পাৰিছে, কোনো দেখা নাই বস্তুটো। কমাৰ গুছি ফটো উঠান কিন্তু এটা গৰু দেখিছিল, গৰুটো ঘূৰিছে পিছফালে আছিল না গৰুটো? হয় হয় সেইবুলি বাদিলো। এতিয়া হয় এতিয়া আমি এজন লাইভ হলো, আমাৰ বহুত ৱেইট কৰি আছে, লাইভ হলো যাওঁ আমি, লাইভ লাইভ মানে এতিয়া নতুন আছে আমাৰ এজন ৰিপৰ্টাৰ হয়, তেখেতে কিবা ধৰাত পৰিছে কেমেৰা তেখেতে ক'ব, লাইভ হল ফোনটো তেখেতক লগাই দিয়ক। হয় এইজনে আমাৰ মানে ৰিপৰ্টাৰ, আপোনালোকে স্ক্ৰীণত দেখা পাইছে তেখেত দিল্লীত ডিউটি কৰে, আমাৰ নলবাৰী লাইভৰ এজন বিশিষ্ট ৰিপৰ্টাৰ, তেখেতে এয়াৰপৰ্টত ডিউটি কৰে। হয় আপুনি ক'ব এয়াৰপৰ্টত আপুনি দেখিছে নেকি বিৰাট অনুষ্কা গুৱাহাটীমুখী হোৱা বা নলবাৰীমুখী হোৱা?
বিৰাটৰ অনুষ্কাক আপুনি দেখিছে নেকি গুৱাহাটীমুখী হ'ব প্লেনত উঠোতে দেখিছে নেকি যে তেখেত অসমলৈ আহিছে নাই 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 দেখা নাই এইবোৰ যে ফটো ফটো যে ওলাই আছে ইয়াৰ নলবাৰীত এয়া হাউলি এয়া বিজেলি কিবা যে ওলাই আছে ফটোবোৰ কি সঁচা নে মিছা এই এইগিলা মিছা এইগিলা বনাইছে ফটোশ্বপ আৰু পিকচাৰটো এইগিলা হয় নেকি আপুনি মানে দেখা নাই নাই বৰ্তমান কৈ দিছে তেখেতক আপুনিও মানে আপোনাৰ 500 টকা দৰমহা কাটা গেল উপায় নাই হেংকে ফটো এটা বনাবাইছে অবদ্ধমি কৰিবাইছে একাই মাতো পচি হৈছে নাৰ কাৰণে মাতো আৰু আজি এক মিনিট আমি বিদায় ল'ম আমি গম পালে সকলো ৰাইজে গম পালে যে ভুৱা কোনো ধৰণৰ প্ৰমাণিত হ'ল ভুৱা বুলি যে ফটোশ্বপ বা মোবাইলৰ দ্বাৰা এইবোৰ বনাইছে বনাই আমাৰ ৰাইজৰ মাজত প্ৰচাৰ কৰিছে এইবোৰ বিৰাট আৰু অনুষ্কা কোনো অসমত অহা নাই চব ভুৱা এইবোৰ এইবোৰ অলপ বেছি হেৰি কৰি থাকি লাভ নাই ধন্যবাদ আজি আমি বিদায় ল'লোঁ ইয়াতে আৰু লগ পাম অহা ৰবিবাৰে থেংক ইউ বাপৰে কি মাল হে তোমাৰ নিজৰ মানুহে কি পইচা যায় আপুনি কি বটল লৈ আছে সদায় কি পইচা লাগে ইয়াকো বুজি নাপায় কম পৃথিৱীত হেল্ল' আমি আজি আমাৰ এক্সাম চলি আছে আচলতে মোৰো চলি আছে এনধৰো শেষ গৈছে মোৰ চলি আছে বিশেষকৈ কথাটো হ'ল আমি আজি অলপ টাইমৰ কাৰণে লগ হ'লোঁ মই গুৱাহাটী পাইছোঁ এতিয়া সেইকাৰণে আধা ঘণ্টামান আৰু ইও কালি পিকনিক যাব চবেই যাব কথাটো সেইকাৰণে ভিডিঅ' ভালকৈ বনাব পৰা নাই এই চম্পাৱতীৰ বিয়াটো আহি আছে আপোনালোকৰ নেক্সট ভিডিঅ'টো আনি বিয়া বহি গৈছে সেইকাৰণে আপোনালোকে এইটো ভিডিঅ' দিলোঁ বাকী ভিডিঅ'টো হৈ দিয়ক ন চবকে আনে কি বস্তু বিৰাট আৰু কোহলি কি বিৰাট কোহলি আৰু অনুষ্কা চবকে আনে আজি মোৰ ঘৰ পানী কথাটো যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগছে এনে লাইক কৰিব কমেণ্ট কৰিব নতুন ভিডিঅ' ছাবস্ক্রাইব কৰিব আৰু শেয়াৰো কৰিব আমাৰ ভিডিঅ'টো বাকী ভাল লাগিল থেংক ইউ হয় এইজন আমাৰ হানিমুন স্পেচিয়েলিষ্ট ভাৰ্গৱ তাড়াতাড়ি বাপু আপনার বাইশে চলি হবো কাট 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 কাট
Mangsu manusia orang tu. Kau nak kerja tu? Kau tu deh, start kor.